নমস্কাৰ নিউজৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅত মই উৎপল দাস চাওঁহক কি আছে আজি আমাৰ সংবাদত অনলাইন পৰীক্ষাত আখোহা মৰিয়নী মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ প্ৰতিবাদ নিউজৰ এক ৰিপৰ্ট মৰিয়নী মহাবিদ্যালয়ৰ সন্মুখত ছাত্ৰ ছাত্ৰীৰ প্ৰতিবাদ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অধীনত অনুষ্ঠিত হ'ব লগা ষষ্ঠ জন্মাসিকৰ অনলাইন পৰীক্ষা নীতি নিয়মত ব্যাপক আখোৱা থকাৰ অভিযোগ উত্থাপন কৰি মৰিয়নী মহাবিদ্যালয়ৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰে ছাত্ৰ ছাত্ৰীসকলে মহাবিদ্যালয়ৰ গেটৰ সন্মুখতে হাতে হাতে বেনাৰ ফেষ্টুন লৈ মৰিয়নী মহাবিদ্যালয়ৰ ছাত্ৰ গোটে ডিব্ৰুগড় বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ বিৰুদ্ধে বিভিন্ন শ্লোগান দি পৰিৱেশ উত্তাল কৰি তোলাৰ লগতে অনলাইন পৰীক্ষাৰ নীতি নিয়ম সংশোধন দাবী উত্থাপন কৰে ঘণ্টা আমি আমাৰ নেটৱৰ্ক ব্যৱস্থাটো গম পাইছে ইমান আমাৰ সবল নহয় নেটৱৰ্ক ব্যৱস্থাটো তো যদিহে আমাৰ মাজত যদি কেনেবাকে যদি নেটৱৰ্ক প্ৰব্লেম হয় তেতিয়া আমাৰ ষ্টুডেণ্টখিনি তেতিয়া এক্সপেল কৰিম বুলি কৈছে কিন্তু সেইটো ব্যৱস্থা আমি আমি মানি ল'ব নোৱাৰোঁ কাৰণ কেনেবাকে যদি আমাৰ মাজত যদি ফোন আহি যায় বা বেলেগ কিবা হৈ যায় বা নেটৱৰ্ক কিবা প্ৰব্লেম হয় তেতিয়া ষ্টুডেণ্টখিনিক যে আপোনাৰ ডিছকোৱালিফাই কৰি দিব সেয়া আমি মানি ল'ব নোৱাৰোঁ আমাক সেয়া ব্যৱস্থা কৰি দিব লাগিব আৰু সেয়া আপোনাৰ হ'বই কাৰণ দুঘণ্টা আমি কণ্টিনিউ ভিডিঅ' কল কৰাটো আমাৰ সম্ভৱ নহয় আৰু সকলো ষ্টুডেণ্টৰ ওচৰত আপোনাৰ দুটাকৈ ডিভাইচ নাই ইয়াত আমি বহুত মধ্যবিত্ত পৰিয়ালৰ লোৱা হয় আৰু বৰ্তমান কৰোণা সময়ত আমি ভাবিছিলোঁ আমাৰ ঘৰতে বহি এক্সামটো দিব পাৰিম কিন্তু সেই ব্যৱস্থা নহ'ল আৰু ডিব্ৰুগড় ইউনিভাৰ্চিটিয়ে আমাৰ জটিলভাৱে আমাক দুটাকৈ এছ অ' পি জাপি দিলে আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ত আমি ইহঁতে আমাক যদি এছ অ' পিখন একেলগে যদি দিয়াহেঁতেন আমাৰ কোনো প্ৰব্লেম নহ'লহেঁতেন আমি তেতিয়া আমি ৰেজিষ্ট্ৰেশ্যন অলৰেডি কৰাৰ পাছত আমাক ছেকেণ্ড এছ অ' পিখন দিছে আগতে যদি গোটেই টাৰ্মছ এণ্ড কণ্ডিশ্যনখিনি যদি আগতে দি দিয়াহেঁতেন আমাৰ এইখিনি প্ৰব্লেম নহ'লহেঁতেন কংকন জ্যোতি শৰ্মাৰ ৰিপৰ্ট নিউজ নাও 24/7 যোৰহাট শিৱসাগৰত ভাৰতীয় জনতা যুৱ মৰ্চাৰ প্ৰথমখন দুদিনীয়া কাৰ্যনিৰ্বাহক আৰম্ভ প্ৰথম দিনা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল উপস্থিত শিৱসাগৰ তেল আৰু প্ৰাকৃতিক গেছ নিগমৰ আৱাসিক এলেকা চৌহদত থকা ভাৰত ৰত্ন ভূপেন হাজৰিকা মুকলি মঞ্চত শনিবাৰে দুদিনীয়া কাৰ্যসূচীৰে আৰম্ভ হ'ল ভাৰতীয় জনতা যুৱ মৰ্চাৰ প্ৰথমখন কাৰ্যনিৰ্বাহক সভা ভাৰতীয় জনতা যুৱ মৰ্চাৰ ৰাজ্যিক সভাপতি অনুপ বৰ্মনে ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসৰ সহযোগত ভাৰতীয় জনতা পাৰ্টীৰ পতাকা তোলন কৰাৰ পিছতেই টাই আহোমসকলৰ পৰম্পৰাগত ফুৰালুং পূজাৰে কাৰ্যসূচীৰ শুভ উদ্বোধন কৰা হয় ইয়াৰ পিছতে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী সাংসদ কামাখ্যা প্ৰসাদ তাছা মন্ত্ৰী যোগেন মোহনৰ সহযোগত বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসে বন্তি প্ৰজ্বলন কৰি ভাৰত মাতালৈ শ্ৰদ্ধা নিবেদন কৰে ধুবুৰীৰ পৰা শদিয়া পৰ্যন্ত অসমৰ প্ৰতিখন জিলাৰ ভাৰতীয় জনতা যুৱ মৰ্চাৰ সদস্যসকলে অংশগ্ৰহণ কৰা শিৱসাগৰত অনুষ্ঠিত প্ৰথমখন কাৰ্যনিৰ্বাহক সভাৰ প্ৰথম দিনৰ কাৰ্যসূচীত কেইবাগৰাকী মন্ত্ৰী বিধায়ক আৰু সাংসদৰ লগতে ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে অংশগ্ৰহণ কৰি বিজেপি চৰকাৰৰ কাৰ্যকালৰ এনে আৰ চি অসম চুক্তিৰ 6 নং দফা কাৰ্যকৰী কমিটিৰ গঠন আৰু ভাৰত বাংলা সীমান্ত চিল কৰাকে ধৰি ৰাজ্যখনৰ সম্পন্ন হোৱা উন্নয়নমূলক কাম কাজৰ খতিয়ানসমূহ দাঙি ধৰাৰ লগতে অনাগত দিনত বিজেপি যুৱশক্তিক শিক্ষা আৰু তথ্যৰে সমৃদ্ধশালী হৈ এখন শক্তিশালী ভাৰত তথা অসম গঢ়িবৰ বাবে তৃণমূল পৰ্যায়ত কাম কাজ আগবঢ়াই নিয়াৰ লগতে দলটোক অধিক শক্তিশালী কৰি তোলাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিবলৈ আহ্বান জনায় যুৱ মৰ্চাৰ ৰাজ্যিক সভাপতি অনুপ বৰ্মনে আদৰণি ভাষণ প্ৰদান কৰি দলৰ স্বাৰ্থত যুৱশক্তিক অধিক শক্তিশালী ৰূপত আগবঢ়াই নিয়াৰ ক্ষেত্ৰত জ্যেষ্ঠসকলৰ দিহা পৰামৰ্শ কামনা কৰে ভাৰতীয় জনতা পাৰ্টীয়ে মিত্ৰজোঁটৰ সৈতে পুনৰ চৰকাৰ গঠন কৰিব এই কথা নিশ্চিত আৰু সমগ্ৰ অসমৰ ৰাইজে ভাৰতীয় জনতা পাৰ্টীয়ে নেতৃত্বাধীন মিত্ৰজোঁট চৰকাৰখনে 2016 চনৰ পৰা এতিয়ালৈকে কৰা কাম কাজৰ প্ৰতি ৰাইজ সন্তুষ্ট আৰু ৰাইজক সকলো সময়তে আস্থা আৰু বিশ্বাসত লৈ ভাৰতীয় জনতা পাৰ্টী নেতৃত্বাধীন ৰাজ্য চৰকাৰখনে কাম কৰি আহিছে আৰু আগন্তুক দিনতো কাম কৰি যাব
আৰু আমাৰ এই গোটেই যাত্ৰাত সাংবাদিক বন্ধুসকলে যিখিনি আন্তৰিকতাৰে সহযোগিতা আগবঢ়াইছে মই আপোনালোকক ধন্যবাদ জনাইছো কাৰণ আপোনালোকে জানে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই তেখেতৰ কাৰ্যকালত অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ বাবে যিমান উল্লেখযোগ্য অৱদান আগবঢ়াইছে তাৰ ফলশ্ৰুতিত আজি আমি দুগুণ উৎসাহেৰে অসমৰ উন্নয়নৰ যাত্ৰাত আগবাঢ়ি যাবলৈ সক্ষম হৈছো আমি আশা ৰাখিছো যে আগন্তুক দিনত আমি সকলোৱে পুনৰবাৰ ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত চৰকাৰ গঠন হ'ব দল যিমানেই গঠন নহওক কিয় আপুনি এটা কথা কৈছে স্যার লতা জি আছে কিবা নাথাকিলে সেই লতা জোৰ নাই এই কথাটো এটা কথা মই কৈছো আৰু এতিয়াও কম যে আমাৰ হিপা আছে বহুত হিপা শক্তিশালী কাৰণ যোৱা দিনবিলাকত আমি দেখিলোঁ ৰাইজৰ মাজত পঞ্চায়ত ইলেকশ্যনত দেখিছোঁ উপনিৰ্বাচনত দেখিছোঁ বিভিন্ন সময়ত বিভিন্ন ধৰণৰ পৰিস্থিতি উদ্ভৱ হৈছিল যদিও কিন্তু শেষত ৰাইজে আমাকে আঁকোৱালি লৈছে গতিকে সেই বিশ্বাসেৰে মই কওঁ আমি নিশ্চিতভাৱে পুনৰ চৰকাৰ গঠন কৰিম কংকন জ্যোতি শর্মাৰ ৰিপৰ্ট নিউজ নাও 24x7 যোৰহাট দেওবাৰে নিশা যোৰহাটৰ ৰাজপথত খোজকাঢ়ি চাৰ্কিট হাউচৰ পৰা যোৰহাট জি এম চি এইচলৈ পদযাত্ৰা স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দেওবাৰে নিশা যোৰহাটৰ ৰাজপথত স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা শাৰীৰিক অৱসাদৰ পৰা অলপ সকাহ পাবৰ বাবে চাৰ্কিট হাউচৰ পৰা যোৰহাট চিকিৎসা মহাবিদ্যালয়লৈ এই পদযাত্ৰা নিশা 11 বজাৰ পৰা জিলাখনৰ বিভিন্ন স্থান পদযাত্ৰাৰে পৰিভ্ৰমণ কৰে মন্ত্ৰীগৰাকীয়ে লগত সংগ দিয়ে সাংসদ পল্লৱলোচন দাস আৰু এজন বিজেপি যুৱ মৰ্চাৰ কৰ্মকৰ্তা কংকন জ্যোতি শৰ্মাৰ ৰিপৰ্ট নিউজ নাও 24x7 যোৰহাট আগবাঢ়িছো পৰৱৰ্তী বাতৰিলৈ মহাদলিত পৰিসংঘৰ উদ্যোগত পালন কৰা হয় এক মৌন সমদল 5 অক্টোবৰত সোমবাৰে মহাদলিত পৰিসংঘৰ অসম যোৰহাট জিলাৰ সমিতিৰ উদ্যোগত পালন কৰা হয় এক মৌন সমদল উল্লেখযোগ্য যে উত্তৰ প্ৰদেশৰ হত্ৰাছত মনীষা বাল্মীকিক ধৰ্ষণ কৰি হত্যা কৰা অপৰাধীক উচিত শাস্তি প্ৰদান কৰি মনীষাৰ পৰিয়ালক ন্যায় দিয়াৰ উদ্দেশ্যে যোৰহাট চহৰত এটি মৌন সমদল বাহিৰ কৰে উক্ত সমদলৰ শতাধিক সদস্য সদস্যই অংশগ্ৰহণ কৰে কংকন জ্যোতি শৰ্মা ৰিপৰ্ট নিউজ নাও 24x7 কণমণি অংকুমন শৰ্মাই সুতাকান কাৰাটেত আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত অভাৰৱেল চেম্পিয়নশ্বিপ খিতাপ অৰ্জন কৰি যোৰহাট তথা অসমবাসী ৰাইজলৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে যোৰহাট চহৰ নিবাসী বিষ্ণুপ্ৰসাদ শৰ্মা আৰু সবিতা শৰ্মাৰ পুত্ৰ অংকুমান শৰ্মাই সুতাকান কাৰাটে ডিঅ স্পৰ্টছ এছ'চিয়েচনৰ অধীনত আয়োজন হোৱা অনলাইন আন্তঃৰাষ্ট্ৰীয় কাৰাটে COVID-19 ই কাটা চেম্পিয়নশ্বিপত অসমৰ হৈ অংশগ্ৰহণ কৰি অভাৰৱেল চেম্পিয়নশ্বিপ খিতাপ পাই যোৰহাট তথা অসমবাসী ৰাইজলৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে উল্লেখযোগ্য যে ৰাজ্যিক মুক্ত প্ৰশিক্ষক বিষ্ণুপ্ৰসাদ শৰ্মাৰ পুত্ৰ মাত্ৰ 6 বছৰ বয়সীয়া কণমানি অংকুমান বৰ্তমান যোৰহাট কাৰ্মেল স্কুলৰ KG-2ৰ ছাত্ৰ পিতৃৰ তত্ত্বাৱধানত মাত্ৰ 2 বছৰ বয়সৰ পৰাই প্ৰশিক্ষণ লৈ বিভিন্ন জিলা পৰ্যায় আৰু ৰাষ্ট্ৰীয় পৰ্যায়ত ইতিমধ্যে বহুকেইটা খিতাপ অৰ্জন কৰি পিতৃ মাতৃক গৌৰৱান্বিত কৰি আনিছে অংকুমানে এই ক্ষেত্ৰত কণমানিটিয়ে সমগ্ৰ অসমবাসী ৰাইজলৈ ধন্যবাদ জ্ঞাপন কৰি আশীৰ্বাদ বিচাৰিছে আমি নিউজ নাৱৰ পৰিয়ালৰ তৰফৰ পৰাও কণমানিটিলৈ অশেষ শুভেচ্ছা জ্ঞাপন কৰি উজ্জ্বল ভৱিষ্যত আৰু সুস্বাস্থ্য কামনা কৰিছোঁ অংশুমান শৰ্মা আপোনালোকৰ সকলোৰে আশীৰ্বাদ মই আজি অভাৰঅল চেম্পিয়ন খিতাপ লাভ কৰিবলৈ সক্ষম হ'লোঁ সেইকাৰণে আপোনালোকৰ সকলোকে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ ধন্যবাদ উৎপল দাসৰ ৰিপৰ্ট নিউজ নাও 24x7 যোৰহাট বাতৰি শেষ হোৱাৰ আগতে জানি লওঁচোন আহক আজিৰ দিনটোৰ বতৰৰ বতৰা আজিৰ দিনটোৰ সৰ্বোচ্চ তাপমাত্ৰা আছিল 28 ডিগ্ৰী চেলচিয়াছ আৰু সৰ্বনিম্ন 24 ডিগ্ৰী চেলচিয়াছ ইয়াৰ লগতে বতৰ আংশিকভাৱে ডাৱৰীয়া হৈ থাকি 2001 পাতলীয়াৰ পৰা ঘন বৰষুণ অহাৰ সম্ভাৱনা নিউজ নাওৰ বাতৰিত আজিলৈ ইমানেই বিভিন্ন বা বাতৰিৰ অনুষ্ঠানবোৰ চাই থাকিব নিউজ নাও 24x7 ধন্যবাদ